কার ভুলৰ বাবে মাথুন 20 দিনৰ ভিতৰতে জামিন লাভ কৰিব সক্ষম হল অসম লোকসেৱা আয়োগৰ মুখ্য পৰীক্ষা নিয়ন্ত্ৰক নন্দ বাবু সিনহা নন্দবাবু সিনহাৰ জামিন লাভৰ পিছতে উদয় হৈছে বহু প্ৰশ্ন কিয়নো অসম লোকসেৱা আয়োগত 2013 আৰু 14 বৰ্ষত ব্যাপক বিখংগতি অনিয়মেৰে চাকৰি লোৱাৰ সেই ক্ষেত্ৰত বিশেষকৈ এছআইটিয়ে বিশেষ ভূমিকা গ্ৰহণ কৰিব বুলি সকলোৱে মনস্থ কৰিছিল পিছে এছআইটিৰ এই ভূমিকাক লৈ এতিয়া লাগিছে বহুখিনি প্ৰশ্ন ইতিমধ্যে প্ৰায় ডেৰ মাহ উকলি গ'ল মাথোন পাঁচগৰাকী বিষয়াকে গ্ৰেপ্তাৰ কৰি সামৰিব বিচাৰিছে নেকি দায়িত্ব পিছে এই সকলোবোৰ প্ৰশ্ন জুমুৰি দি থকাৰ মাজতে এতিয়া মাথোন 20 দিনৰ ভিতৰতে জামিন লাভ কৰিলে নন্দবাবু সিনহাই নন্দবাবু সিনহাই জামিন লাভ কৰাৰ জাননীখনত প্ৰকাশ পাইছে এক চাঞ্চল্যকৰ তথ্য অসম আৰক্ষীয়ে এছ আই টিয়ে গ্ৰেপ্তাৰ কৰা সেইগৰাকী নন্দবাবু সিনহাৰ ক্ষেত্ৰত পূৰ্বেই নন্দবাবু সিনহা অসম লোকসেৱা আয়োগৰ ডিব্ৰুগড় গোচৰৰ ক্ষেত্ৰত ৰাজসাক্ষী আছিল আৰু ৰাজসাক্ষী থকা এইগৰাকী বিষয়াক এইগৰাকী প্ৰাক্তন পৰীক্ষা নিয়ন্ত্ৰকৰ ক্ষেত্ৰত মাথোন আদালতৰ অনুমতি অবিহনে গ্ৰেপ্তাৰ কৰিছিল এছ আই টিয়ে আৰু যাৰ বাবে বিশেষ আদালতৰ মজিয়াত জামিন লাভ কৰিবলৈ সক্ষম হৈছিল নন্দবাবু সিনহা উল্লেখ কৰিব পাৰি যে এই সমগ্ৰ এছ আই টি তদন্ত প্ৰক্ৰিয়াত থকা প্ৰতীক থোপেৰ ওপৰত আহিছে ভালেখিনি প্ৰশ্ন বিষয়াগৰাকী আচলতে ইয়াক জ্ঞাত নে অজ্ঞাতহাৰে গ্ৰেপ্তাৰ কৰা হৈছিলে কাৰণ এছ আই টিয়ে এই সমগ্ৰ ঘটনাৰ ক্ষেত্ৰত হয়তো অৱগত আছিল নে নাছিল তাক লৈ প্ৰশ্ন উঠিছে যদি তেখেতে অৱগত আছিল তেতিয়াহ'লে কিয় ৰাজসাক্ষী পূৰ্বে ডিব্ৰুগড় গোচৰত থকা ৰাজসাক্ষীৰ সেইগৰাকী বিষয়াক আদালতৰ অনুমতি অবিহনে গ্ৰেপ্তাৰ কৰিছিল আৰু যদি সেয়া জ্ঞাত নহয় তেতিয়াহ'লে আচলতে কি ভিত্তিত অসম চৰকাৰে এছ আই টিৰ এই সমগ্ৰ তদন্ত প্ৰক্ৰিয়াত এইগৰাকী প্ৰতীক ক্ষোভেক নিয়োগ কৰিলে তাক লৈও স্বাভাৱিকতে প্ৰশ্ন আহিছে এতিয়া প্ৰশ্ন হৈছে সকলোৱে চিন্তা কৰাৰ ধৰণে আচলতে এছ আই টিৰ এই তদন্ত প্ৰক্ৰিয়া মাথোন ভেকো ভাও নাহে নেকি এই সকলোবোৰ হয়তো পৰৱৰ্তী সময়ছোৱাত পোহৰলৈ আহিব কাৰ ভুলৰ বাবে মাথোন 20 দিনৰ ভিতৰতে জামিন লাভ কৰিবলৈ সক্ষম হ'ল অসম লোকসেৱা আয়োগৰ মুখ্য পৰীক্ষা নিয়ন্ত্ৰক নন্দবাবু সিনহা নন্দবাবু সিনহাৰ জামিন লাভৰ পিছতে উদয় হৈছে বহু প্ৰশ্ন কিয়নো অসম লোকসেৱা আয়োগত 2013 আৰু 14 বৰ্ষত ব্যাপক বিখংগতি অনিয়মেৰে চাকৰি লোৱাৰ সেই ক্ষেত্ৰত বিশেষকৈ এছ আই টিয়ে বিশেষ ভূমিকা গ্ৰহণ কৰিব বুলি সকলোৱে মনস্থ কৰিছিল পিছে এছ আই টিৰ এই ভূমিকাক লৈ এতিয়া লাগিছে বহুখিনি প্ৰশ্ন ইতিমধ্যে প্ৰায় ডেৰ মাহ উকলি গ'ল মাথোন পাঁচগৰাকী বিষয়াকে গ্ৰেপ্তাৰ কৰি সামৰিব বিচাৰিছে নেকি দায়িত্ব পিছে এই সকলোবোৰ প্ৰশ্ন জুমুৰি দি থকাৰ মাজতে এতিয়া মাথোন 20 দিনৰ ভিতৰতে জামিন লাভ কৰিলে নন্দবাবু সিনহাই নন্দবাবু সিনহাই জামিন লাভ কৰাৰ জাননীখনত প্ৰকাশ পাইছে এক চাঞ্চল্যকৰ তথ্য অসম আৰক্ষীয়ে এছ আই টিয়ে গ্ৰেপ্তাৰ কৰা সেইগৰাকী নন্দবাবু সিনহাৰ ক্ষেত্ৰত পূৰ্বেই নন্দবাবু সিনহা অসম লোকসেৱা আয়োগৰ ডিব্ৰুগড় গোচৰৰ ক্ষেত্ৰত ৰাজসাক্ষী আছিল আৰু ৰাজসাক্ষী থকা এইগৰাকী বিষয়াক এইগৰাকী প্ৰাক্তন পৰীক্ষা নিয়ন্ত্ৰকৰ ক্ষেত্ৰত মাথোন আদালতৰ অনুমতি অবিহনে গ্ৰেপ্তাৰ কৰিছিল এছ আই টিয়ে আৰু যাৰ বাবে বিশেষ আদালতৰ মজিয়াত জামিন লাভ কৰিবলৈ সক্ষম হৈছিল নন্দবাবু সিনহা উল্লেখ কৰিব পাৰি যে এই সমগ্ৰ এছ আই টি তদন্ত প্ৰক্ৰিয়াত থকা প্ৰতীক থোপেৰ ওপৰত আহিছে ভালেখিনি প্ৰশ্ন বিষয়াগৰাকী আচলতে ইয়াক জ্ঞাত নে অজ্ঞাতহাৰে গ্ৰেপ্তাৰ কৰা হৈছিলে কাৰণ এছ আই টিয়ে এই সমগ্ৰ ঘটনাৰ ক্ষেত্ৰত হয়তো অৱগত আছিল নে নাছিল তাক লৈ প্ৰশ্ন উঠিছে যদি তেখেতে অৱগত আছিল তেতিয়াহ'লে কিয় ৰাজসাক্ষী পূৰ্বে ডিব্ৰুগড় গোচৰত থকা ৰাজসাক্ষীৰ সেইগৰাকী বিষয়াক আদালতৰ অনুমতি অবিহনে গ্ৰেপ্তাৰ কৰিছিল আৰু যদি সেয়া জ্ঞাত নহয় তেতিয়াহ'লে আচলতে কি ভিত্তিত অসম চৰকাৰে এছ আই টিৰ এই সমগ্ৰ তদন্ত প্ৰক্ৰিয়াত এইগৰাকী প্ৰতীক ক্ষোভেক নিয়োগ কৰিলে তাক লৈও স্বাভাৱিকতে প্ৰশ্ন আহিছে এতিয়া প্ৰশ্ন হৈছে সকলোৱে চিন্তা কৰাৰ ধৰণে আচলতে এছ আই টিৰ এই তদন্ত প্ৰক্ৰিয়া মাথোন ভেকো ভাও নাহে নেকি এই সকলোবোৰ হয়তো পৰৱৰ্তী সময়ছোৱাত পোহৰলৈ আহিব